নিশ্চয়ক চাওক হোজাই, বিভিন্ন অঞ্চলত বিগত কিছুদিন ধৰি বনৰীয়া হাতীয়ে ইতিমধ্যে তাণ্ডৱ চলাই আছে, আৰু এই বনৰীয়া হাতীৰ তাণ্ডৱ ৰোধ কৰাৰ ক্ষেত্ৰত কিন্তু বন বিভাগ সম্পূৰ্ণ ব্যৰ্থ হৈছে। আৰু আজি দিনৰ ভাগত এনেদৰে হোজাই বিভিন্ন অঞ্চলত যিবোৰ যিকেইটা হাতীয়ে তাণ্ডৱ চলাইছিলে, সেই হাতী আহি ইতিমধ্যে থেপলাগুৰি যি বনাঞ্চল আছে সেই বনাঞ্চলত আহি তেওঁলোকে অৱস্থান কৰিছে। আৰু থেপলাগুৰি বনাঞ্চলৰ কাষত এনেদৰে হাতীৰ জাকটোৱে অৱস্থান কৰি থকা আমি দৃশ্য দেখুৱাই আছোঁ। কিছু সময় পূৰ্বে এই হাতীৰ জাকটোৱে ওলাই আহি তেওঁলোকে জলকেলি কৰা সেই দৃশ্যও দেখিবলৈ পোৱা গৈছে। আৰু লগত হাতীৰ জাকটোত কণ কণ পোৱালি হাতী বহুকেইটা আছে, আৰু হাতীৰ জাকটো প্ৰায় 50টাতকৈ অধিক আছে হাতীৰ জাকটোত। আৰু এই হাতীৰ জাকটোৱে নিশা হোৱাৰ লগে লগে হোজাই বিভিন্ন অঞ্চলত প্ৰৱেশ কৰি তেওঁলোকে খাদ্যৰ সন্ধানত তেওঁলোকে তাণ্ডৱ চলাই ঘৰ বাৰী ভাঙি লণ্ডভণ্ড কৰে। আৰু দিনৰ এনে পোহৰৰ মাজত এনেদৰে এই থেপলাগুৰি যি বনাঞ্চল আছে সেই থেপলাগুৰি বনাঞ্চলৰ কাষৰ যি এৰা কপিলি আছে সেই এৰা কপিলিৰ পাৰত তেওঁলোকে এনেদৰে অৱস্থান কৰি তেওঁলোকে খেল ধেমালিত তেওঁলোকে এনেদৰে ব্যস্ত হৈ থকা দেখা যায়। সমান্তৰালভাৱে বোকা ছটিয়াই তেওঁলোকে খেল ধেমালি কৰি থকা দেখা গৈছে, জলকেলি কৰি থকা দেখা গৈছে। ডাঙৰ ডাঙৰ আকাৰৰ হাতী আছে, সমান্তৰালভাৱে সৰু সৰু কণ কণ পোৱালি হাতীও আছে। এই হাতীবোৰেই নিশা হোৱাৰ লগে লগে হোজাই যিধৰণে তাণ্ডৱ চলাই তেওঁলোকে ধাননি পথাৰতো তেওঁলোকে খাই তহিলং কৰে, সমান্তৰালভাৱে ঘৰ বাৰী ভাঙি তেওঁলোকে লণ্ডভণ্ড কৰে। লোক সকলো আছে, তেওঁলোকে এদৰে কি ক'ব দেখা গৈছে হাতীৰ বৃহৎ এটা জাগি হয় কেইটাৰ পৰা ওলাইছে হাতী জাকটো? হাতী জাকটো 12টামানৰ বজাৰ পৰাই ওলাইছে। পানী খাবলৈ আহিছে, ইয়াতে পানী খাইছে, গা ধুইছে, গা ধুই আকৌ এতিয়া জংঘলৰ ফালে ওলাই যাব আস্তে আস্তে সন্ধিয়া হোৱাৰ লগে লগে। সন্ধিয়া হোৱাৰ পিছতে আৰু খেতি পথাৰত খাবলৈ আৰম্ভ কৰিব, আৰু গৈ মানুহৰ ঘৰত যাব। কোনখিনিত আছে বৰ্তমান? টিপলাগুৰি ফৰেষ্ট কেম্পৰ এই এৰাকপিলি পাৰতে আছে। কিমানটামান? 50টা এনেকাই হ'ব। সদায় এনেদৰে ওলায়নে? সদায় ওলায়, মানে ঘৰ বাৰীত সদায় প্ৰৱেশ কৰে, সদায় যায়। কোনকেইটা অঞ্চলৰ বেছি ক্ষতি কৰিছে? বেছি কেন্দুগুৰি ছাইডত যায়, ৰাজবাৰী ছাইডতো যায়, তাৰপিছত নবঙা ফালে যায়। ফৰেষ্টৰ মানুহ ওলাই আহেনে নাহে যেতিয়া হাতীয়ে তাণ্ডৱ চলায়? তেনেকৈতো ওলাই অহা নাই, কিন্তু এই হাতী জাকটো এতিয়া ইয়াত অৱস্থান কৰি আছে। হয়, কি ক'ব, হাতীৰ বৃহৎ এটা জাক দেখা পাইছোঁ ইয়াত আছে। আন্ধাৰ হোৱাৰ লগে লগে তেওঁলোকে গাঁৱত প্ৰৱেশ? ইহঁতে ৰাতি আন্ধাৰ হোৱাৰ লগে লগে পথাৰত, ধাননি পথাৰত যায়, তাণ্ডৱ চলাই ধান খেতি নষ্ট কৰে। এইটোৱে আৰু কি ক'ম আৰু। কিমানটামান হাতী আছে? আছে 50-60টামান আছে। পোৱালি হাতী? পোৱালি হাতীও আছে বহুত। কিছু সময় পূৰ্বে দেখিছোঁ ইয়াত পানী, অঁ ইয়াতে খেলি আছিলে, আজি দিনৰ পৰাই ইয়াত গোটেই দিন আছিলে ইয়াতে। অঁ যেতিয়া গাঁৱত আছিলে মানুহ যাব নোৱাৰে, আপ ডাউন কৰোঁতে দিগদাৰ হয়। বন বিভাগৰ লোক অহা নাছিলে? অহা নাছিলে, আজি দেখা নাই, তাকো দেখা নাই বন বিভাগৰ লোক। এই নিশা হ'লে গাঁৱতে ওলাই পথাৰত, ধাননি পথাৰত যায়, ক্ষতি কৰে, বহুত ক্ষতি কৰে। ফৰেষ্টৰ লোক কোনো তেতিয়া নিশা নাথাকে? নিশাটো ৰাতি আমি ওলাই নাহোঁ, দেখা পাওঁ, শুনা পাওঁ বোলে নাহে বোলে ফৰেষ্টৰ লোক। ঘৰ বাৰী ভাঙি দিয়ে? ঘৰ বাৰী বহুত ভাঙে, ঘৰ বাৰী ভাঙি দিয়ে। আমি দৃশ্য দেখুৱাবলৈ আমি যত্ন কৰিম। এয়া হৈছে সেই হাতীৰ জাকটো। সমান্তৰালভাৱে আমি হাতীৰ জাকটোৰ দৃশ্য দেখুৱাই যোৱাৰ লগতে ৰাইজৰো আমি প্ৰতিজ্ঞা ল'ম, কিয়নো নিশা হোৱাৰ লগে লগে এই হাতীৰ বৃহৎ এটা জাকে যিধৰণে তাণ্ডৱ চলাই হোজাই বন বিভাগৰ ফালৰ পৰা ব্যৱস্থা গ্ৰহণ কৰিব লাগে, সেই ব্যৱস্থা কিন্তু গ্ৰহণ নকৰাৰ অভিযোগ উঠিছে। এই কি ক'ব খুৰা, আপুনিও এজন বয়োজ্যেষ্ঠ লোক, দেখা গৈছে যে হাতী ওলাই থাকে? হয়, হাতীটো ওলাই আছে। মই গৈছিলোঁ টুপ্ৰেঙত, অহা সময়তো মানে এইবাৰ দেখিছোঁ জাক ফুৰা আছে, মানে এই ফৰেষ্ট অফিচৰ ওচৰত। আৰু মানে এতিয়া ৰাতি হ'লে ওলায়, ধান চান খাই দিয়ে, ঘৰ বাৰী ভাঙি দিয়ে, এইবিলাকে। আৰু মানে ফৰেষ্টৰ কেতিয়াবা যায় কেতিয়াবা নাযায়, সিহঁতে মানে ৰিক্স নলয় আৰু। মানে ৰাতি বুলি কথা নাই, দিনতো হাতীৰ দিনতো ওলাই আছে, চাওক না এতিয়া কিমান হাতী আছে, 40-50টামান আছে, বাচ্চাও 10-20টামান আছে আৰু। দিন দিন ৰাতি একেই এতিয়া একেই থাকে আৰু, কি ক'ম। হাতীৰ আতংকত খন্তাকত আপোনালোকে আতংকিত? হয়, আকন্তিত, পূৰা আকন্তিত, পূৰা। বন বিভাগে কেনেধৰণে ব্যৱস্থাটো ল'ব লাগে? এইটো এতিয়া কেনেকৈ ব্যৱস্থা ল'ব, এই চৰকাৰে এতিয়া সিহঁতক মানে কি কৰে সিহঁতে ব্যৱস্থা ল'ব আৰু, আমাৰ কি ক'ম আৰু। নিশা হ'লে গাঁৱত আহে? আহে, সদায় আহে। এতিয়া বৰ্তমান এই এৰা কপিলিৰ পাৰত আছে? হয়, এৰা কপিলিৰ ওচৰত আছে সিহঁতে। নিশ্চয় এৰা কপিলিৰ পাৰত থকা হাতীৰ দৃশ্য আমি দেখুৱাই আছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক, একমাত্ৰ এক্সক্লুচিভ আমি দৃশ্য দেখুৱাই আছোঁ। ইয়াত পোৱালি হাতীও আছে, এই জাকৰ মাজত এই পোৱালি কণ কণ হাতীবোৰে এনেদৰে তেওঁলোকে ইতিমধ্যে ইয়াত খেল ধেমালি কৰি থকা দেখা গৈছে। আৰু পানী ছটিয়াই
এটাই আন এটাক পানী ছটিয়াই তেওঁলোকে খেল ধেমালিত ব্যস্ত হৈছে। সম্পূৰ্ণৰূপে আমি যি দৃশ্য দেখুৱাই আছোঁ এয়া হৈছে হোজাই থেপ্ৰাকুৰি অঞ্চলৰ এই দৃশ্য। আৰু আমি যদি সম্ভৱ হয় প্ৰকাণ্ড এটা হাতী ইতিমধ্যে ইয়াত এই জাকটোৰ মাজত দেখিবলৈ পোৱা গৈছে। এই প্ৰকাণ্ড হাতীটোৱে হয়তো নিশা হোৱাৰ লগে লগে গ্ৰামাঞ্চলত প্ৰৱেশ কৰি এই হাতীৰ জাকটোৱে তাণ্ডৱ চলায় আৰু সমান্তৰালভাৱে যি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে বন বিভাগৰ ফালৰ পৰা সেই ব্যৱস্থা কিন্তু ইতিমধ্যে গ্ৰহণ নকৰাৰ কিন্তু ৰাইজেও অভিযোগ উঠিছে। এটাই প্ৰশ্ন উঠিছে যে বন যেতিয়া হাতীৰ জাকটোৱে নিশাৰ ভাগত গ্ৰামাঞ্চলত প্ৰৱেশ কৰে সেই সময়ত কিন্তু বন বিভাগৰ লোকক তেওঁলোকে দেখিবলৈ পোৱা নাযায় বুলি অভিযোগ তুলিছে। আৰু এই মতে যিহেতু এৰাকপিলি পাৰত এই বৃহৎ এটা হাতীৰ জাকটো আছে হয়তো আন্ধাৰ হোৱাৰ লগে লগে এই হাতীৰ জাকটোৱে জনাঞ্চলত প্ৰৱেশ কৰি খাদ্যৰ সন্ধানত তেওঁলোকে তাণ্ড